my channel Sangita's Home Cooking. Please subscribe my channel and also hit the bell icon to get all the latest notifications. Thank you. আজিৰ ৰেচিপিটো হ'ল ঘৰতে একেবাৰে সহজে বনাব পৰা ব্ৰইলাৰ চিকেন কাৰী। প্ৰথমতে চিকেন প্ৰায় 800 গ্ৰাম নিমখ তেল আৰু হালধি সানি মেৰিনেট কৰি লৈছো। আৰু এতিয়া বাকি যোগাৰখিনি লৈ লৈছো। বিলাহী লৈছো এটা, কেঁচা জলকীয়া প্ৰায় 4টা মান লৈছো, শুকান জলকীয়া 3টা লৈছো, নহৰু 1 চামুচ লৈছো, আদা 1 চামুচ লৈছো আৰু পিয়াজ 3টা এনেকৈ মিহি মিহিকৈ কাটি লৈছো। আৰু আলু লৈছো প্ৰায় 2টা ডাঙৰ ডাঙৰকৈ ফালি লৈছো। এতিয়া কেৰাহীখন গৰম হ'বলৈ দি তাতে প্ৰথমে মিঠাতেল ঢালি দিম। এয়া তেল প্ৰায় 5 টেবুল চামুচ মান ঢালি দিছো। চিকেন ফ্ৰাই কৰিবলৈ অলপ বেছি পৰিমাণে তেল লাগে। এটা তেলখিনি গৰম হোৱাৰ পাছত তাতে চিকেনখিনি দি দিছো। চিকেনখিনি কিছু সময় ফ্ৰাই কৰি লম। আজিৰ ভিডিঅ'টোত অলপ টুইষ্ট আছে। টুইষ্টটো হ'ল যে আজিৰ চিকেনখিনি মই ৰন্ধা নাই। আজি মোৰ হাজবেণ্ডে চিকেনটো বনাইছে আৰু তেওঁ বনোৱাৰ ধৰণটো মোতকৈ অলপমান বেলেগ হয়। গতিকে আপোনালোকে নিশ্চয় ভাল পাব। গতিকে ভিডিঅ'টো চাই থাকিব। এতিয়া চিকেনখিনি অলপ ফ্ৰাই হোৱাৰ পাছত তাতে পিয়াজখিনি দি দিছো। या পিয়াজৰ সৈতে চিকেনখিনি কিছু সময় ভাজি লৈছো। আৰু এতিয়া বাকি মছলাখিনিও দি যাম। মছলা মানে বিশেষ নাই, ইয়াতে আদা নহৰুখিনি দি দিছো আৰু আলুখিনিও দি দিছো। আৰু এতিয়া সকলোখিনি মিক্স কৰি ভালদৰে ফ্ৰাই কৰি লৈছো। এতিয়া জলকীয়াখিনিও দি দিছো। শুকান জলকীয়াকেইটা দিছো আৰু কেঁচা জলকীয়াকেইটাও দি দিছো। আৰু গোটেইখিনি লৰাই ভালদৰে ফ্ৰাই কৰি লম। এয়া ভালদৰে সিজিবলৈ ঢাকি দিছো। ঢাকনখন লৰাই অলপমান চেনি দি দিছো। নিমখ আৰু হালধি মেৰিনেট কৰোঁতে দি থৈছিলো, গতিকে মই আৰু বেলেগকৈ এতিয়া দিয়া নাই। আৰু এনেদৰে কিছু সময় গোটেইখিনি ভাজি থাকিম। এতিয়া তাত বিলাহীখিনি দি দিছো। বিলাহীখিনি গুটিখিনি উলিয়াই লৈছো আৰু এতিয়া বিলাহীখিনি দি পেলাই ভালদৰে মিক্স কৰি লম। আৰু এতিয়া অলপমান মছলা দিছো। ইয়াতে অলপমান জিৰা, ধনিয়া আৰু শুকান জলকীয়া মিক্স হৈ আছে, প্ৰায় আধা চামুচ মান হ'ব আৰু এতিয়া মছলাখিনিও মিক্স কৰি পেলাই ভালদৰে সানি এতিয়া ইয়াতে পানী দি দিম। গৰম পানী ব্যৱহাৰ কৰিছো। পানী প্ৰায় 2 গ্লাছ মান হ'ব, সেইখিনি দি দিছো। আৰু এতিয়া ঢাকি পেলাই প্ৰায় আধা ঘণ্টা সময় সিজিবলৈ দিম। আৰু এনেদৰে প্ৰায় আধা ঘণ্টামান সময় সিজি উঠাৰ পাছত এয়া আঞ্জাখন ধুনীয়াকৈ উতলিবলৈ আৰম্ভ হৈছে।
আৰু এতিয়া আমাৰ মাংসৰ আঞ্জা প্ৰায় হৈছে। এতিয়া মই বেলেগকৈ বাচন এটাত নমাই ল'ম। এয়া দেখাই দিছোঁ, ধুনীয়াকৈ সিজি উঠিছে। যদিও মই ভিডিঅ'টোত মই কৰা বুলি কৈ আছোঁ, মই ভইচ অভাৰহে দিছোঁ কিন্তু দেই। গোটেই ৰেচিপিটো আজি বনাইছে মোৰ হাজবেণ্ডে আৰু খাবলৈ বিৰাটেই টেষ্টি হৈছিলে। সেইকাৰণে আজি সকলোৰে লগত ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ সকলোৱে এনেকৈ অতি চিম্পুলভাৱে ঘৰত বনাই খাব। এয়া দেখিছেনে কি ধুনীয়া হৈছে। অলপমান জোল হৈছে। এনেকৈ কেতিয়াবা খুব কম মছলাৰে দি ঘৰতে অতি সহজে ব্ৰইলাৰ চিকেন খাই বিৰাট ভাল লাগে। এনেদৰে খাই চাবচোন। আশা কৰোঁ আজিৰ ৰেচিপিটো সকলোৱে ভাল পালে। পুনৰ নতুন ৰেচিপি সহ অতি সোনকালে লগ পাম। আজিলৈ বাই বাই।